স্বাগতম জনাইছোঁ মোৰ চেনেলটিলৈ। আজি পুনৰ নতুন টপিক এটি লৈ আহিছোঁ মই আপোনালোকৰ আগত। এইটো হৈছে দেখিবলৈ পাইছে বেটাৰী মডেলটো চালেও গম পাব। এইটো হৈছে চেমচাং M11 হয়, ঠিক আছে। চেমচাং M11 ইয়াৰ একচুৱেলি প্ৰব্লেমটো হ'ল এইটো C টাইপৰ কানেক্টৰ হয়, C টাইপৰ হয়। ৰ'ব, টাইপ C হয়। তো এইটো একচুৱেলি ইয়াৰ পিনবোৰ প্ৰায় কানেক্টৰবোৰ নষ্ট হৈ গৈছে ভিতৰৰ, আৰু মোৰ গুৰিত এই C টাইপৰ পিনটো নাছিলে। চ' মই কাম চলাবলৈ আপোনালোকক সেই বৰ্ডটোতে মই নৰ্মেল USB টাইপ দি দিলোঁ, USB টাইপ কৰি দিলোঁ। এইটো USB টাইপ লগাই মানে কাম চলাবলৈ মই হেৰি কৰি ল'লোঁ, ইনষ্টল কৰিলোঁ এইটো জাষ্ট কাম চলিবৰ কাৰণে। তো একচুৱেলি সেই পিনটো মোৰ গুৰিত নাছিল কাৰণে এইটো কৰিব লগা হ'ল। পিছলৈকে বাৰু এইটো মই দেখুৱাম আপোনালোকক এইটো। আৰু যদি আপোনালোকৰ তেনেকুৱা হয় কেতিয়াবা, তো আপোনালোকে মোক কমেণ্ট কৰিব পাৰে, ঠিক আছে। মই আপোনালোকক প্ৰেক্টিকেলি দেখুৱাই দি আছোঁ কাম কৰিছেনে নাই কৰা, সেইটো আপোনালোকে দেখিবলৈ পাব। লৈ আহিলে এতিয়া মই দেখুৱাম চাৰ্জ লৈছেনে নাই, সেইটো আপোনালোকে দেখিবলৈ পাব। সেয়া বন্ধুসকল দেখিবলৈ পাইছে, চাৰ্জ লৈছে। লাইটটো অফ কৰি দিলোঁ। আকৌ এবাৰ ছুইচটো অফ কৰি অন কৰি দিলে তেতিয়া আপোনালোকে গম পাব। নৰ্মেল USB টাইপ বনাই দিছোঁ। ইয়াত দেখিবলৈ পাইছে 51 চাৰ্জিং। মই ছুইচটো এবাৰ অফ কৰি দিলোঁ, এই চাৰ্জ লৈছে। আকৌ চাব, জাষ্ট দেখিবলৈ পাইছে। তো আপোনালোকৰ যদি কেতিয়াবা এনেকুৱা হয়, ধৰক আপোনাৰ গুৰিত পিনটো নাই, তো আপুনি নৰ্মেল USB টাইপ লগাই আপুনি কাম চলাব পাৰিব। তো থেংক ইউ আজিলৈ মানে।